हेलो फ्रेंड्स, আজি আপোনালোকৰ মাজলৈ আনিছো এটা মিক্স আচাৰ ৰেচিপি। চাবচোন মই মিক্স আচাৰ ৰেচিপিটো কেনেকৈ বনাইছো আৰু কি সামগ্ৰী মই দিছো। এয়া মই উলিয়াই লৈছো 3টা গাজৰ, 3টা মূলা, আদা, নহৰু আৰু এটা বাটিত এবাটি কেঁচা মটৰ। প্ৰথমে মই গাজৰ, মূলা, আদা, নহৰু ভালকৈ বাকলি গুচাই এয়া চাফা কৰি লৈছো আৰু এটা কেঁচা অমিতাও মই দিছো। কেঁচা অমিতা সম্পূৰ্ণ এটা নাই দিয়া বাৰু, এফালহে দিছো। যিকোনো সবজি আচাৰ বনাবলৈ হলে কেঁচা অমিতাটো কিন্তু দিবই লাগে। কেঁচা অমিতাটোৱে গোটেই আচাৰখিনি সোৱাদটো এটা বেলেগ ধৰণৰ আনে। এই ভালদৰে চাফা কৰি লৈছো মই। ইয়াত বনাবলৈ হলে ফুলকবিও দিব পাৰে, মই কিন্তু ফুলকবি দিয়া নাই। মই আদা আৰু নহৰুৰ পৰিমাণটো অকণমান বেছিকৈ লৈছোঁ। আদা আৰু নহৰুৰ পৰিমাণ এইটো কাৰণে লৈছোঁ বেছি, কাৰণ একেবাৰে শেষত যিটো আচাৰৰ মছলা আৰু তেল থাকি যায়, ইয়াৰ লগত নহৰু আৰু আদাৰ মিলি গৈ এটা ধুনীয়া টেষ্ট আনে আৰু সেই মছলাখিনিয়ে খাই ভাল লাগে। অমিতাটো ভালকৈ চাফা কৰি ভিতৰ অংশটো আৰু ধুনীয়াকৈ কাটি লৈ একেটা সাইজতে গোটেইখিনি মই কাটি ল'ম। যিকোনো সবজি আচাৰ বনাবলৈ হলে একেটা সাইজৰে কাটি ল'লে ইয়াৰ আচাৰখিনি দেখিবলৈ বৰ ধুনীয়া লাগে। আৰু বহুত বেছি ডাঙৰ কৰিবও নালাগে আৰু সৰু কৰিব নালাগে, যাতে খাওঁতে গম পোৱা যায় কি আচাৰ বনাইছো আৰু কি খাইছো। ইয়াৰ প্ৰত্যেকৰে বেলেগ বেলেগ সোৱাদ আহে। এই আচাৰবিধ বনাই থাকোঁতে যে ইমান ভাল লাগে, গোটেই আচাৰখন কালাৰফুল হৈ থাকে আৰু যেনেকৈ বনাই ভাল লাগে খায়ো কিন্তু বৰ ভাল লাগে। এনেকৈ আপোনালোকেও মই বনোৱাৰ দৰে বনাবচোন। গোটেই বছৰটো আচাৰ খাই থাকিব পাৰিব, কেতিয়াও বেয়া হৈ নাযায়। আপোনালোকে চাই থকাৰ মাজতে যদি মোৰ ভিডিঅ'টো ভাল পায়, তেনেহ'লে মোৰ ভিডিঅ'টো এবাৰ লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। দেখিছে নহয়, একেটা সাইজতে মই সকলোখিনি কাটি লৈছোঁ। আদাটো অকণমান মই ডাঙৰ সাইজত কাটিছোঁ, কাৰণ আদাটো ৰ'দত দি দিয়া লগালগ একেবাৰে শুকাই যায়। নহৰুটো মই গোটা কৰিয়ে ৰাখিছোঁ। তাৰপিছতে এটা বাটিত নহৰু আৰু আদা লৈ লৈছোঁ আৰু এচামুচ নিমখ আৰু 2 চামুচ ভিনেগাৰ দি 1 ঘণ্টামানৰ কাৰণে তিয়াই ৰাখিম। তেতিয়া ভিনেগাৰ যিটো টেঙাৰ ভাৱ নহৰু আৰু আদাত সোমাই অকণমান কোমল কৰি তোলে আৰু খাবলৈ বৰ ধুনীয়া আহে। এইখিনি মই ঢাকি ৰাখিম। তাৰপিছতে এখন কেৰাহীত পানী উতলাই লৈছোঁ। উতল অহাৰ পিছতে এচামুচ নিমখ আৰু 2 চামুচ ভিনেগাৰ দি দিছোঁ। পানীখিনি যেতিয়া উতল আহিছে তাৰ পিছতহে মই ভিনেগাৰ দিছোঁ, মন কৰিব। তাৰপিছতে এই গোটেই চব্জিখিনি মই দি দিছোঁ আৰু গ্ৰীণ মটৰখিনি পানী চব্জিখিনি আগত দিয়াৰ পিছতহে দিছোঁ। এইখিনি মোৰ অলৰেডি হৈ গৈছে, দেখিছে নহয়, কোমল হৈ গৈছে। একেবাৰে সিজিবলৈ দিয়া নাই মই। এখন চালনীত গোটেইখিনি মই টুকি লৈছোঁ পানীটো নিয়ৰ হ'বৰ বাবে। তাৰপিছতে এখন ডাঙৰ থালত মই মেলি দিম আৰু এই যে তিয়াই ৰাখিছিলোঁ আদা নহৰুখিনি ভিনেগাৰত, সেইখিনিও মই ওপৰতে দি দিছোঁ আৰু এচামুচ হালধি দি এটা টান ৰ'দত মই এদিনৰ বাবে এৰি দিম। পানীটো একেবাৰে শুকাব দিব লাগে ৰ'দত, নহ'লে পানী থাকিলে আচাৰখিনি বেয়া হৈ যোৱাৰ চান্স থাকে। এইখিনি মোৰ শুকাই গৈছে, দেখিছে নহয়, এটা ৰ'দহে দিছোঁ অকল। তাৰপিছতে আচাৰ বনাবৰ বাবে মই মছলাখিনি লৈ লৈছোঁ। এচামুচ জিৰা, এচামুচ আজৱাইন, এচামুচ মেথি, এচামুচ কালঞ্জি আৰু 2 চামুচ চফ লৈছোঁ। চফটো অকণমান বেছিকৈ লৈছোঁ। যিকোনো আচাৰ বনাবলৈ হ'লে চফ আৰু মেথি অকণমান বেছি ল'লে ভাল আৰু আচাৰখিনিৰ সোৱাদটো বৰ ধুনীয়া আহে। এইখিনি মই
ভালকৈ ভাজি ল'ম। তাৰপিছতে 3 চামুচ মই ক'লা সৰিয়হ লৈছোঁ। সৰিয়হখিনি অকণমান গৰম কৰি ল'ম। একেবাৰে ভাজি ল'ব নালাগে, নহ'লে তিতা হৈ যায়। তাৰপিছতে এই মছলাখিনিও মই ভাজি লৈছোঁ। ভাজি লোৱাৰ পিছত একেলগ কৰি মই মিক্সিত ভালকৈ গুড়ি কৰি ল'ম। ইয়াতে এখন কেৰাহীত মই আনফালে মিঠাতেল গৰম কৰি ঠাণ্ডা কৰি লৈছোঁ। একেবাৰে ঠাণ্ডা হ'বলৈ দিয়া নাই। এয়া এচামুচ কালঞ্জি দি দিছোঁ আৰু আধা চামুচ পাঁচফোৰণ দি দিছোঁ। এইখিনি গোটাকৈয়ে থাকিব, পিচি লোৱা নাই। তাৰপিছতে মই যে পিচি ৰাখিছিলোঁ মছলাখিনি, এইখিনি ভালকৈ মিক্স কৰি দিম। তেলখিনি গোটেইখিনি মই ভালকৈ মিক্স কৰি ল'ম। আৰু এচামুচ হালধি আৰু 3 চামুচ জলকীয়া পাউডাৰ দি দিছোঁ। ভালকৈ মিক্স কৰি কেৰাহীখন নমাই আনি ৰ'দৰ পৰা আনি চব্জিখিনি ভালকৈ মিলাই লৈছোঁ। এইখিনি এনেকৈও মই এটা ৰ'দত দি দিছোঁ। ৰ'দত বৰ বেছি নিদিলেও হ'ব বাৰু। তাৰপিছতে 3 চামুচ ভিনেগাৰ দিছোঁ আৰু 2 চামুচ নেমুৰ ৰস দি দিছোঁ। ইয়াত নিমখো মই নিজৰ আন্দাজৰ মতে দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল আচাৰ। যদি আপোনালোকে মোৰ আচাৰ ৰেচিপিটো ভাল পাইছে, লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।